my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 8ৰ এক্সাৰসাইজ 8.1ৰ কোৱেশ্চন নম্বৰ 3 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ যিকেইটা চ্যাপ্টাৰ আছে এইকেইটা কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চন 3 টো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে যদি sin a = 3/4 তেন্তে cos a আৰু tan a উলোৱা সো ইয়াতে কোৱেশ্চনে কৈছে যে যদি আমি ইয়াতে ত্ৰিভুজ এটা লাগিব সেই কাৰণ ত্ৰিভুজ এটা আঁকি লৈছো আৰু কোৱেশ্চনে কৈছে যদি আমি এংগল 1 কোণ কৰো তেনহলে মই ইয়াতে এংগল a টো দি আছো 1 কোণ কৰো তেনহলে sin a = 3/4 দিয়া আছে তেনহলে sin cos আৰু tan ৰ ৰিলেচনটো মই ইয়াতে দেখুৱাই আছো ইয়াৰ আগতে মই ত্ৰিভুজটোক নাম দি দিও এটুক b কোণ দিও আৰু এটুক c কোণ দি দিও আৰু b কোণটোক মই সমকোণ ৰাখো সো আগৰ দুইটা কোৱেশ্চনটো মই বুজাই দিছো sin ৰ ৰিলেচন হৈছে ইয়াতে লিখি দিও লক cos ৰ ৰিলেচন ভক আৰু tan ৰ ৰিলেচন লব এটো আগতো বুজাইছো সিৰিয়ালি sin এটো cos এটো tan সো ইয়াতে sin a কৈছে তেনহলে 1 কোণ ৰাখিব লাগিব আৰু sin হলে লম্ব বাই কৰ্ণ এটো কোণ হলে ইয়াৰ লম্ব হ'ব এটো আৰু কৰ্ণ হ'ব এটো তেনহলে মই ইয়াতে আনসাৰ স্টাৰ্ট কৰো সোৱা আনসাৰ sin a দিয়া আছে equal 3/4 ইতে সোয়াস এক কোণ ৰাখি প্লাই sin a হ'ব কোনটো লম্ব এটো কৰ্ণ এটো যেটো কৈছো তেনহলে sin a ঠাইত মই লম্ব বাই কৰ্ণ দি দিও সো লক লম্ব হৈছে bc আৰু কৰ্ণ হৈছে ac equal 3/4 ইতে সো ইয়াৰ পৰা আমি bc আৰু ac পাই লৈছো bc হৈছে 3 আৰু ac হৈছে 4 সো এতিয়া ab পোৱা নাই এতিয়া আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই ab উলাই লম তাৰ পিছত আমি cos a আৰু tan a উলাম তেনলে ইয়াতে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰো ইয়াতে লিখি দিও পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাও সো লিখি দিছো পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাও পাইথাগোৰাছৰ সূত্ৰটো হৈছে ছাত্ৰ-ছাত্ৰীসকল কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ এইটো হৈছে পাইথাগোৰাছৰ সূত্ৰ মুখস্থ কৰি লবা ইয়াতে সব কৰ্ণ হৈছে সবতকে দীঘল বাহুটো কৰ্ণ এটো কৰ্ণ হৈছে 4 তেনহলে কৰ্ণৰ ঠাইত মই 4 লিখি দিছো স্কয়াৰ আছে স্কয়াৰ ইকুৱেল লম্ব হৈছে 3 স্কয়াৰ ওপৰত স্কয়াৰ আছে সেই কাৰণে প্লাস ভূমি স্কয়াৰ সো ইয়াতে ভূমি দিয়া নাই ভূমিৰ ঠাইত মই ab লিখি দিও সো এই ab টো লিখি দিছো এতিয়া এখিনি সলভ কৰো 4 স্কয়াৰ মানে 16 ইকুৱেল 3 স্কয়াৰ মানে 3 3 * 9 প্লাস ab সো ভূমিৰ ওপৰত স্কয়াৰ আছে ab ৰ ওপৰতো স্কয়াৰ হ'ব ab স্কয়াৰ এতিয়া 16 টো থাকক আৰু 9 টো প্লাসৰ আছে ইসিটো টানিলে -9 হৈ যাব আৰু ab স্কয়াৰ আছে ab স্কয়াৰ লিখি দিও এতিয়া সো 16 পৰা 9 গলে থাকিব কিমান 7 থাকিব আৰু ইকুৱেল হৈছেটো আছে ab স্কয়াৰ এতিয়া ab ৰ ওপৰৰ পৰা মই স্কয়াৰ উঠালে ইসিটো 7 আছে 7 ৰ ওপৰত ৰুট ওভাৰ আহি যাব আৰু ইকুৱেলত থাকিব ab সো ab ৰ ওপৰৰ স্কয়াৰটো উঠাইছো সেই কাৰণে 7 ৰ ওপৰত ৰুট ওভাৰ আহি গৈছে এতিয়া সো ab ৰ ভ্যালু পাই লৈছো ৰুট ওভাৰ 7 এতিয়া আমি কি কৰিম cos a আৰু tan ৰ ভ্যালু উলাব পাৰিম সো ইয়াতে উলাও cos a এতেকে cos a সো cos a cos ৰ ৰিলেচন হৈছে ভক ভূমি ওপৰত কৰ্ণ তলত আৰু cos a মানে এক কোণ ৰাখিব লাগে তেনহলে ভূমি এটো কৰ্ণ এটো ভূমি ওপৰত কৰ্ণ তলত তেনহলে cos ৰ ৰিলেচনত ভূমি ওপৰত নহয় ভূমি হৈছে কিমান এংগল a ৰ ক্ষেত্ৰত ভূমি হৈছে √7 তাৰ পিছত ভূমি ডিভাইডেড বাই কৰ্ণ হৈছে ac ac ৰ ভ্যালু হৈছে 4 তেনহলে সো cos ৰ ভ্যালু উলাই দিছো এতিয়া tan ৰ ভ্যালু উলাম তেকে tan a সো tan ৰ ৰিলেচন হৈছে লম্ব বাই ভূমি আৰু এংগল 1 ৰাখিব লাগে কোনটো 1 ধৰিলে লম্ব হ'ব এটো আৰু ভূমি হ'ব এটো লম্ব মানে bc আৰু ভূমি মানে ab তেনহলে ভ্যালু কেটা ডাইৰেক্টলি বহুৱাই দিও লম্বৰ ভ্যালু হৈছে 3 আৰু ভূমিৰ ভ্যালু হৈছে √7 এতিয়া সো কোৱেশ্চন আমাক cos a আৰু tan a উলাবলৈ কৈছিল cos a আৰু tan a আমি ফাইনালি উলাই লৈছো
ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ